হ্যালো, ওয়েলকাম টু আ নিউ ব্লগ। ব্লগটো আজি ষ্টাৰ্ট কৰিছোঁ। আজি হ'ল টিউজডে ইভিনিং আৰু এতিয়া আমি ডিনাৰ প্ৰিপেৰেশ্যন কৰি আছিলোঁ। তাতে কিবা এটা বনাই আছে, চ' মই ভাবিলোঁ ব্লগটো ইয়াৰ পৰা ষ্টাৰ্ট কৰি দিওঁ, আপোনালোককো দেখুৱাই দিওঁ অকণমান। আমি আজি বনাই আছোঁ মাছৰুম বিৰিয়ানী। একচুৱেলি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ, মই আগতে কেতিয়াও বনাই পোৱা নাই আৰু একো ৰেচিপি চাই পেলাই বনোৱা নাই। নিজৰ মতে যি পাইছোঁ তেনেকেই বনাই গৈছোঁ, সেইকাৰণে মানে গম পোৱা নাই একচুৱেলি এনেকৈ বনালে ভাল হ'বনে নাই। সেইকাৰণে আজি আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰা নাই। যদি আমি আজি খাই চাওঁ, যদি ভাল পাওঁ, তেনেহ'লে নেক্সট টাইম যেতিয়া বনাওঁ মই ৰেচিপি শ্বেয়াৰ কৰিম। মাছৰুম সিদিনাখন ডিপ ফ্ৰেছৰ পৰা আনিছিলোঁ আৰু তাত দেখিলে বেছি গৰম আজি বহুত। ত' তাই বনাই থাকোঁতে একদম ঘামি গৈছে। আজি কিন্তু সাংঘাতিক গৰম, মানে মই দৌৰিব গৈছিলোঁ, আধা ঘণ্টা দৌৰিছোঁ, মোৰ অৱস্থা বেয়া হৈ গৈছে। আহি পেলাই পূৰা 5 গ্লাছমান গ্লুকন দি খাবলগীয়া হৈছে। ত' তাই এতিয়া বনাই আছে আৰু চাওঁ, ফিংগাৰ্ছ ক্ৰছ, ভাল লাগিলে ৰেচিপিটো শ্বেয়াৰ কৰিব। তাই যেনেকৈ ক'লে, তুমনে বুলায়া আর হম চলে আয়ে, জান বিরিয়ানি পেলে যায় রে। ওহো, লুক এট দিস মাশরুম বিরিয়ানি, ওয়াও। আর সার্ভ করেছে মিক্সড পিকলর লগত। এবিলাক মাশরুম হয় ধরিব পারিছেনে? লুকস ড্যাম ইয়ামি, লেটস টেস্ট ইট। ভেরি ইয়ামি। পিঁয়াজ, গাজর, আলু, মশলাখিনি একদম ডিস্টিং ফ্লেভার্সব গম পাওয়া গেছে। আর এটা আমি মাশরুমটা টেস্ট করো। ভেরি নাইস, মজা। গুড মর্নিং, আজি হল ওয়েডনেসডে, ওয়েডনেসডে মর্নিং। আর আজি তাতি একদম তামাম সারপ্রাইজ দিলে। মই ব্রাশ করলো, ব্রাশ করে পানি খালো, পানি খাই আহিছো কিবা এটা খাও বলে, বিস্কিট এখনকে খাও বলে। তারপর দেখিছো উলালা, তাপ্তিয়ে বনাইছে আলু পরাঠা। এখন অয়েল দি বনাইছে আর এখন স্পেশাল বাটার দি দিছে। আর লগত খাবলে আছে এয়া আমার মিক্সড পিকল আচার, আর লগত এয়া মোর একদম অলওয়েজ ফেভারেট টমেটো কেচআপ। অসম ব্রেকফাস্ট করার পিছত আমার সবজি ফল মূল আদি কিনব আছে। সো এটা আমি বাজারলে উলাই আছো তাপ্তি আর মই। এটিএমত আহিছো, তো অকমান ক্যাশ উলিয়াই লো। তো ক্যাশ উলিয়া হয়ে গেল, তাপ্তি গাড়িতে বহাই থাকি আহিছো, এসি লৈ আছে, ইমান গরম। গাড়িতে বহি আছে, গাড়িত মানে এসি তো চলাই থৈ দিছো, যি গরম পড়েছে। মরিলুং মরিলুং লাগি গৈছে, মানে কালি রাতেও ভালকে শুব পৰা নাই। এইটো ৰাতি 3টা বজাত উঠিছে, 3টা বজাত উঠি গৰমত হুহ কৰি আছে। আৰু আজি দিনটো ৰাতিপুৱাৰ পৰা অৱস্থা এনেকুৱা বেয়া, এতিয়া গাড়ীত অকণমান এচিটো লৈহে ভাল লাগিছে। ত' যি দেখিছোঁ, মানে এইটো চামাৰ কিবাকৈ পাৰ হৈ গ'লে নেক্সট চামাৰ আৰু এচি এটা ল'ব লাগিব। ঠিক আছে, এতিয়া বামুণী মজাৰ বজাৰ, ঠিক আছে এতিয়া বামুণী মৈদান বজাৰলৈ যাওঁ। যে বামুণি মৌজা বজাৰখন খালি খালি, মানুহ চানুহ নাই, দোকানীও নাই। আগতে এইবিলাকত ৰাস্তাৰ কিনাৰত চব বেপাৰী বহিছিলে, এতিয়া এনেকৈ লগাই দিছে নো বজাৰ এৰিয়া, ফাইন 500। বজাৰ কৰি গৈ থাকোঁতে মোৰ চেণ্ডেল ছিঙিলে, মুচি পালোঁ কিনিতে গীতা মন্দিৰৰ ওচৰতে। এয়া আমাৰ চেণ্ডেলযোৰ ঠিক কৰাই আছোঁ। আমি আহিলোঁ আৰু ৰেষ্ট ল'লোঁ। এতিয়া ইভিনিং 6:30, দেখুৱাই দিওঁ কি কি আনিছোঁ। এইটো ৱাইনৰ বটল নহয় দেই, এইটো পানী ঠাণ্ডা হ'বলৈ দিছোঁ। সেয়া মৌচম্বি, এইটো কোমোৰা, এয়া ডালিম, ইয়াতে আছে গাজৰ আৰু গাজৰৰ তলত আছে এয়া পটল, এইখিনি কেপচিকাম, এইখিনি জলকীয়া, এইটো এটা ঔটেঙা আৰু এটা ঔটেঙা ইয়াতে আছে, বাকী গাজৰখিনি ইয়াতে আছে, এই ইয়াতে আছে তিতা কেৰেলা আৰু এই বেগটোত আছে কল। একচুৱেলি কলটো এনেকৈ পেপাৰত ৰেপ কৰাটো মাৰ পৰা শিকিছোঁ, এনেকৈ থ'লে বোলে বহুত দিন ফ্ৰেছ হৈ থাকে। আৰু এইখিনি আনিছোঁ আদা, এই আদাখিনি সৰু সৰুকৈ এতিয়া মিক্সিত দি পেলাই পেষ্ট বনাই থৈ দিওঁ। আৰু যিহেতু আদাখিনিত বাকলি মাটি লগা নাছিলে,
এবাৰ ভালকে ধুই দিলোঁ ধুনীয়াকে, তাৰপিছত শুকাই দিলোঁ। শুকাই পেলাই এতিয়া পেষ্ট বনাই থওঁ, বহুদিন থাকে বুলি এনেকে। আৰু অকণমান নাৰিকল আছিলে ফ্ৰিজত, সেইখিনি তাপটিয়ে পেষ্ট কৰিব। ঔ আৰু এয়া আনিলোঁ কণীৰ ট্ৰে, এটা লৈ আহিলোঁ, দৰকাৰ পৰিয়ে থাকে। এয়া আদা পেষ্ট বনি গ'ল আৰু এতিয়া আমি খাম ব্ৰেড না ডালিম। তাপটিয়ে বাকলি গুচাই আছে। আৰু এয়া অকণমান কোকোনাট চাটনিও ৰেডি হৈ গ'ল, এইখিনি কালি কিবাহৰ লগত খাব পাৰিম। বস্তুবোৰ এনেকৈ সৰু সৰু বক্সত ভৰাই থ'লে চিজি লৈ থাকে, নহ'লে একদম ইফাল ইফালে বস্তুটো প্ৰথম বিচাৰি নাপাওঁ। ইয়াতো এনেকৈ থৈ দিছোঁ ধুনীয়াকৈ টেমাত, নহ'লে বস্তু বিচাৰি নাপাওঁ আৰু ফ্ৰিজটোত জাগা নাথাকে। এতিয়া চাওক সৰু সৰু টেমা কৰি থোৱাৰ কাৰণে, আৰু কণীখিনি আমি এইটোত থওঁ, এইটোত অলমষ্ট এক ট্ৰে কণী আহিয়ে যায় আৰু বহুত স্পেচ বাছে। বাকী দৰ্জাখনটো এইবাৰ মামলি আহোঁতেও কৈছে অভাৰলোড হৈ আছে, কেঁত কোঁত চাউণ্ড কৰে, মই তেল চেল লগাই পেলাই চাউণ্ড আঁতৰালোঁ বাৰু। আৰু তাপটি এইফালে ডিনাৰ প্ৰিপেৰেশ্যন কৰি আছে, এই মই অকণমান ডালিম খাওঁ, এই অকণমান ফ্ৰাইড ৰাইচ আছে আৰু এইখিনি অলপমান চিজিল কৰিলোঁ, বহুত দিনৰ পৰা কৰা নাছিলোঁ। ইয়াতে এইবোৰ নিমখ আছে, বিভিন্ন ৰকমৰ দালি, এইখিনি ড্ৰাই স্পাইচেছ আছে, এইফালে পাউডাৰ স্পাইচেছ আছে, আটা, তাৰপিছত পিঠাগুড়ি আছে, এইটোত পিঠাগুড়ি আছে, এইটো পাস্তা হয়, এইখিনি ডালিয়া, এইবোৰ বিভিন্ন ৰকমৰ দালি, মটৰ, হেন টেন কিবাকিবি ভৰ্তি হৈ আছে। ওপৰত আমাৰ ফ্ৰিকুৱেণ্টলি ইউজ বস্তুবোৰ ৰখা হৈছে। এইটো এটা আমলখি, ডাইজেষ্টিভ হয়, মিঠা। বিস্কিটছখিনি আছে, এইটো কাচুন্দি, এয়া নমকিন আছে, এইবোৰ এনেকৈ চেৰামিকৰ কিবাকিবি বাচন ৰখা আছে, ইয়াতো কিছুমান বাচন ৰখা আছে, মেগী ৰখা আছে। এইটো চিলিণ্ডাৰ, চিলিণ্ডাৰৰ লগত আমাৰ কুকিং অইলখিনি থৈছোঁ। ইয়াতে আমাৰ ৰেগুলাৰ ইউজ বাচন যিবোৰ আছে, কুকাৰ, কেৰাহী, থাল, বাটি, সেইবোৰ চব সোমাই থোৱা আছে। আৰু ইয়াৰ ভিতৰত ডাষ্টবিন আছে, বাচনবোৰ ধুই আমি ইয়াতে থওঁ, ইয়াৰ পৰা ড্ৰাই হৈ যায়। এইটো ছোটোচা ডাষ্টবিন, ইয়াতে চাউল আছে, ইয়াৰ ভগৱান, ইনভাৰ্টাৰ, ফ্ৰিজ, বাকী এইখিনি অকণমান ইফাল সিফাল কৰিছিলোঁ। সেয়া ছোটোচা ফিল্টাৰ, একুৱাগাৰ্ড লোৱা নাই এতিয়াও, মানুহ বেছি হ'লে ল'ব লাগিব পিছত কেতিয়াবা। এইবোৰ ফুলৰ ষ্টেণ্ড, আন্ধাৰ হৈ গ'ল নহয়, এইবোৰতো ফুলৰ ষ্টেণ্ড আপোনালোকে দেখিছে। আৰু এইখিনিতো মই দেখুৱালোৱে চিজিল কৰিছোঁ যে। ফ্ৰিজটোৰ একেবাৰে তলত এইটো হ'ল আমাৰ আলু পিঁয়াজ ষ্ট'ৰেজ। আৰু যদিও এতিয়া 8 বাজিছে, আমাৰ ডিনাৰ বনোৱা হোৱা নাই, কিন্তু তাপটিয়ে কামখিনি অকণমান আগবঢ়াই থ'লে। ইয়াত চাউল ধুই পেলাই পানীৰ লগত থৈ দিছে, ইয়াতে আছে দালি, ঔটেঙা, আলু, গাজৰ, এইখিনি বইল দালি টাইপ, টেঙা দালি বনাম, ইমান গৰম একো খাবলৈও মন যোৱা নাই। চ' সেয়া ডিনাৰ প্ৰিপেৰেশ্যন, টাইম হ'লে সেইখিনি জাষ্ট হুইচেল দিলেই হ'ল। গেছ জ্বলাই দিলোঁ আৰু এতিয়া ৰখি আছোঁ ডিনাৰ হ'বলৈ। এতিয়া 9 বাজিবলৈ 10 মিনিট। গুড মৰ্ণিং ফ্ৰেণ্ডছ, থাৰ্চডে মৰ্ণিং, একচুৱেলি অকণমান দেৰিয়ে হ'ল, 10:30। মই যাওঁ চিলিণ্ডাৰ আনিবলৈ, কাৰণ তাতে এটা লফৰা হৈ আছে। আগৰ এড্ৰেছটো দিয়া আছিলে, আগৰ এড্ৰেছ অকণমান পাহাৰত আছিলে, চ' সেইটো কাৰণে তাতে হোম ডেলিভাৰী নিদিছিলে। এতিয়া মই এড্ৰেছটো চেঞ্জে কৰা নাই, সেইকাৰণে নিজে আনিব লাগিব। আৰু ফালে তাপটিয়ে কিবাকিবি ঘৰ চৰ চিজিল কৰি আছে, চ' মই ওলাই যাওঁ। অলৰেডি বহুত দেৰি হৈছে আৰু লাইনত আজি লাইন দিব লাগিব, কাৰণ মোৰ আৰু এটা লফৰা হৈ গৈছে যে জিঅ' নাম্বাৰটোত বহুত দিনৰ পৰা OTP চটিপি নহা হৈছে, কমপ্লেইন দিলোঁ দুবাৰ, একো হেৰি নাই, তো নাম্বাৰটো চেঞ্জ কৰাব লাগিব। চ' হোপফুলি সেইটো হৈ যাব। আৰু সেইকাৰণে মই অনলাইন পে'মেণ্ট লিংকটো নাপালোঁ, পে'মেণ্ট কৰিব নোৱাৰিলোঁ, আজি লাইনত লাগি পেলাই পে'মেণ্ট কৰিব লাগিব, ইমান গৰমত উপায় নাই, ওলাই যাওঁ। চিলিণ্ডাৰ আহি গ'ল, গাখীৰৰ কাৰ্টুন আহি গ'ল, আৰু ইফালে তাপটিয়ে লাঞ্চৰ প্ৰিপেৰেশ্যন কৰি আছে। চ' লাঞ্চৰ প্ৰিপেৰেশ্যন থোৰা চা হাতকেহে, তাৰ কাৰণে মই কাটিছোঁ এয়া পিঁয়াজ ডাঙৰ ডাঙৰকৈ, দুটা কেপচিকাম কাটিছোঁ, কালি যে কেপচিকাম আনিছিলোঁ, আৰু এই মাছ দুটা আছে,
सो पेन मास केपसिकम पिंज सब सेलो फ्राई कर ओटेगा दिया टेगा दालि और बदाम चटनी आसे और कोकोनाट चटनी आसे और गरम बाचिबे इतना मैं खाम टेंग मैंगो फ्लेवर पिंज और केपसिकम खेने सेलो फ्राई करलो ये तप्ति फेवरेट हेता ने हेता आम हेता कौन खाते हेता कह इमान गरम हो जाए मैं बड़ दिगदार पाँच सन्दे बट तप्ति बड़ मरम और ये भल्के फ्राई हो गल इते माँ दूटा एड कर दी और तरप मैं तप्ति हेण्ड ओवर कर दी कारण तेह एक्सपार्ट गाँव लड़ा के तबासी गोल लक्ष्मी बैदर जे खेनु पलाय गोल लक्ष्मी बैदर जे खेनु पलाय गोल आमार लक्ष्मी बैदर जे के कइसे पलाय जुवा नाय बोले घरते आसु लक्ष्मी बैदर जे को मुखखने हाने तालके ए इटिया आइछ मास्तु फ्राई होय गोल अलदि एतिया कासुंदी एड करि दिसे कासुंदी खिनि अपन मनिया पनिया जन लागिसे सागे कम आसिले ओ मन स्लाइड पानी दिया होय जे कारणे मान धुनिया स्मेल शाबाश मास्टर शेफ शाबाश हे लक्की बैडर जे खेनु पलाय गल लक्की बैडर जे खेनु पलाय गल गुड मॉर्निंग फ्रेंड्स आज फ्राइडे मॉर्निंग आरु तापटिए इखनी अकमान रीअरेंजमेंट करिले ए जिखनी पितलर वस्तु आसे एखनी आसीले आमार ड्रइंग रूमर परा एतिया याते आनिसे डाइनिंग रूमत मान रीअरेंजमेंट करिले आरु एखिनि तारपरा याते लय आहिले आरु कि जे बतर होइसे माने राती 12टा बजार लके ठंडा नपरे तार पिसर अकमान ठंडा परे हु इफाले रातिबा 5टा बजाते एकदम टिक टिक के रुत तुलाय बापरे अवस्था बेया होइसे आरु एइ बस्तुटु लगाय दिले एमात्र एतु एतु याते लगाय दिले আৰু আমাৰ ঘৰত আলহী আহি আছে অন দা ৱে তিনিজন মানুহ আছে আপোনালোকে গেছ কৰক আৰু নেক্সট ফিউ ছেকেণ্ডছতে গম পাই যাব ব্ৰেকফাষ্ট ৰেডি কৰি আছোঁ তাপটি গাপা ধুই আহিলে আৰু আজি ব্ৰেকফাষ্ট মেগী অকণমান ভেজিটেবলছ দিছোঁ পিঁয়াজ দিছোঁ আৰু এতিয়া উতলাই আছোঁ মেগী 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 কেনে ও মা ভক লাগছি হাও ভক লাগছি দুই মিনিট চলি পলি ভক লাগছি মেগি ভাজা খাবা দি মেগি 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 আমার আলহীবোৰ আহি গল আপোনালোক দেখুৱাই দিওঁ আহি একদম কাম কৰিব আৰম্ভ কৰিছে এয়া বেবিবা ইফালৰ পৰা দেখা পোৱা নাই মুখখন এইফালৰ পৰা দেখোঁ এয়া অহাৰ লগে লগে কামত লগাই দিছোঁ দেই ভাজি বনাই আছে আৰু ইফালে তাপটি একদম ধুনীয়াকে কলডিল কাটি আছে আৰু এজন মানুহ ইফালে টিভি চাই আছে এয়া বাবা আৰু মাও আহিছে কি খবৰ আপোনাৰ ভাল ভগৱানে আমাৰ কথা শুনি ল'লে আমাৰ কষ্ট দেখি পেলাই অকণমান ঠাণ্ডা ঠাণ্ডা হৈছে বতৰটো বৰষুণ আহিলে ভাল আছিলে এজাক কিন্তু ইমান বতাহ মাৰিছে মোৰ এনেকুৱা লাগিছে মেঘখিনি উৰি যাব বেলেগফালে বাবা টিভি চাই আছে বাকী আমি তিনিজনে আহিছোঁ এয়া এনজয় কৰিছোঁ এতিয়া বাজিছে এটা আৰু এটা বজাত ইমান ধুনীয়া বতৰ হৈ গ'ল এইকেইদিন অৱস্থা বেয়া গৈছিলে লাইফৰ ট্ৰেজেডি কি জানেনে আমি আছোঁ গীতানগৰত গীতানগৰ একেবাৰে বৰষুণ নাই সেইবোৰ খানাপাৰা পাহাৰ একদম পূৰা হোৱাইট হৈ আছে ইমান বৰষুণ দিছে সেইখন ভঙাগড় পাহাৰ টিভি টাৱাৰ এইটো তাতো অকণমান অকণমান বৰষুণ দিছে ইফালে আমাৰ এইটো নাৰেঙ্গী এই নাৰেঙ্গীৰ এই দূৰৰ পাহাৰত বৰষুণ দিছে কিন্তু ইফালে নাই ইফালে নাই এইটো গান্ধী মণ্ডপ পাহাৰ গান্ধী মণ্ডপতো নাই এৰোপ্লেন দেখা পাইছেনে এইখন ইমান ধুনীয়া বতৰ হৈ গ'ল তাতে কাৰেণ্টটো গুচি গ'ল
সো ভাবিছোঁ কিবা এটা চাইনিজ বনাওঁ। সো তেলত এনেকৈ পিঁয়াজকেইটা ডাঙৰ ডাঙৰকৈ কাটি পেলাই জলকীয়াৰ লগত ফ্ৰাই কৰিছোঁ। এইফালে আছে কেপচিকাম আৰু বিলাহী, এইখিনি কাটি পেলাই ইয়াতে দি দিম। আৰু এইটো হ'ল মেইন ইনগ্ৰিডিয়েণ্ট, পনীৰ। কেপচিকামখিনি দি অকণমান ফ্ৰাই কৰাৰ পিছত এতিয়া মই বিলাহীখিনি দি দিলোঁ আৰু এনেকৈ ততে কৰি লৈছোঁ। গেছটো মই ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ আৰু অকণমান চফ্ট চফ্ট হওঁতে মই পনীৰ কিউবছবোৰ এনেকৈ দি দিলোঁ এড কৰি। এতিয়া মই ইয়াতে চল্ট দিম, নিমখ এড কৰি দিলোঁ ইয়াতে, আৰু ইয়াত মই এড কৰিম আমাৰ শ্বেজৱান চাটনিটো। আৰু অকণমান চয়া চচ, যিহেতু চয়া চচ আৰু চাটনিটোত নিমখ থাকে, নিমখ সেইকাৰণে অকণমান হিচাপত দিছোঁ কমকৈ। চ' লাঞ্চ টাইম, আমি চব খাবলৈ ৰেডি হৈছোঁ আৰু দেখুৱাই দিছোঁ কি কি আছে আজি খাবলৈ। ভাত আছে, তিতা কেৰেলা আলু ভাজি, এয়া কলডিল ভাজি, এয়া শ্বেজৱান পনীৰ, আৰু এইখিনি আমলখি জলকীয়াৰ আচাৰ, আৰু এইটো ঔটেঙা দিয়া টেঙা দালি, আৰু এইটো বাদামৰ চাটনি। মায়ে বৰ ধুনীয়া বস্তু এখন আনিছে, এইটো একদম দৰ্জাৰ ফ্ৰণ্ট দৰ্জাত লগাইছোঁ, প্ৰিন্সিপল জে মাতা দি। চ' আজিৰ এই ব্লগটো ইমানতে শেষ কৰিছোঁ। আপোনালোকৰ যদি ব্লগটো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্টত জনাব কেনেকুৱা পালে। আৰু যদি আপোনালোকে নতুন হয় আমাৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। আমি নতুন ভিডিঅ' দিলে আপোনালোকে লগে লগে ন'টিফিকেশ্যন পাই যাব। চ' আকৌ এটা এক্সাইটিং ব্লগত আপোনালোকৰ লগত আকৌ দেখা হ'ব। টিল দেন ষ্টে হেপ্পী, ষ্টে ব্লেছড এণ্ড ষ্টে ছেফ। বাই বাই।